অলপ দে না অলপ দে মুগরা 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 এই অকমান অকমান খগেনে জীয়েকক মই পটোৱা নাই নহয় মোলৈহে পটিছে ঐ কত যাওঁ বে কত যা হেতি ঐ পপিয়া তই কিবা কৰিলি নেকি বে হেঁতক এনে ফিটডাল মাৰি দিলো আ তোৰ যে পেটৰ পিট আৰু মুখৰ পিট কেতিয়াও নমৰে ঐ বাটে বাটে যি হল হল শুন এই সৰু ভনী আৰু ডাঙৰ ভনী যে বজাৰলৈ গৈছিলে আহিব এতিয়া সঁচাকৈ আহিব নেকি ঐ ঐ ঐ আহিব নহয় আহিলে ঐ কিজানি মেকআপ চেকআপ লগাই মজা লাগিছে Woo!
আহকচোন চাওঁ পপিয়ামেন আৰু নীলৰ সংসাৰখননো কেনে চলিছে। মই উঠাই দিছো তই কেলে টেনচন লৈছা এজনী। অই অ হাইছো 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 হাইছো।